যোনটো আমাৰ একেদিন ধৰি চলি আহিছে কৰ্টা ফালৰ পৰা যোনটো আমাৰ এটা এনাউন্সমেণ্ট কৰা হৈছিল, যোনটো এই আৰজিকাৰ মেডিকেল কলেজত যোনটো ঘটনা ঘটি গৈছে লাষ্ট ফ্ৰাইডে মৰ্ণিং, য'ত মানে আমাৰ এজন কলিগ তেখেতক অনেক নিৰ্দয়ভাৱে আৰু দুৰ্ব্যৱহাৰ কৰি কিনে হত্যা কৰা হৈছে, সেইটোক আৰজিকাৰ মেডিকেল কলেজত যোনটো প্ৰটেষ্ট চলি আছে, প্ৰতিবাদ চলি আছে, তাৰ লগতে অল অভাৰ ইণ্ডিয়া এটা পেন ইণ্ডিয়া প্ৰটেষ্ট হৈ আছে, সেইটোকে আমি সহযোগ দিবলৈ আজি ছলিডাৰিটি প্ৰটেষ্ট এটা কৰিছোঁ, যাতে যিসকল ক্ৰিমিনেল যোনটো অপৰাধী যিসকল ক্ৰিমিনেল এই ক্ৰাইমটোৰ লগত অপৰাধৰ লগত জড়িত হৈ আছে, তেখেতসকলক যাতে যিমান জলদি হ'ব পাৰে সেই প্ৰচেছটো ফাষ্ট ফৰৱাৰ্ড কৰা হওক আৰু তেখেতক দণ্ড ন্যায় হিচাপে দণ্ড দিয়াৰ প্ৰচেছটো আগবঢ়োৱা হওক। এইটো আমি এতিয়ালৈকে মানে আমি খবৰত যিমান পাইছোঁ তেতিয়ালৈকে মানে তাতে আমি দেখা পাইছোঁ যে বিভিন্ন ৰকমৰ ফেক্টছ ওলাই আছে, এতিয়া কোনটো ফেক্ট সঁচা হয় কোনটো ফেক্ট মিছা হয় সেইটো এতিয়ালৈকে মানে আমি কনফাৰ্ম হৈ কিনে ক'ব পৰা নাই। তো সেইটো কাৰণে কালি আমি খবৰ পাইছোঁ যে কলকাতা হাইকোৰ্টে কেছটো মানে ঘটনাটো যি হৈছে সেই কেছটো CBI চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনক হেণ্ড অভাৰ কৰা হৈছে। তো এতিয়া CBI-এ কেছটো হেণ্ড অভাৰ ল'ব আৰু এতিয়া সিহঁতে প্ৰচেছটো আমি আশা ৰাখিছোঁ যাতে সিহঁতে যিটো একচুৱেলি হৈছে যিসকল অপৰাধী এই অপৰাধৰ লগত জড়িত হৈ আছে তেখেতসকলক যাতে সিহঁতে কেচ কৰে আৰু ন্যায় হিচাপে তেখেতক দণ্ড দিয়া হয়। ৱেষ্ট বেংগল গভৰ্ণমেণ্ট ৱেষ্ট বেংগল চৰকাৰক আমি এইটো অনুৰোধ জনাইছোঁ যে আৰজিকাৰ মেডিকেল কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ ডিমাণ্ডখিনি তেখেতসকলে যাতে গুৰুত্ব দিয়ে আৰু এটা ছেফ এণ্ড ছিকিউৰ এনভাইৰণমেণ্ট ফৰ ডক্টৰ্ছ যিসকল ডক্টৰ্ছ যিসকল চিকিৎসকে আমাৰ ইয়াত প্ৰেক্টিচ কৰে মেডিকেল কলেজত এটা সুৰক্ষা আৰু নিৰাপত্তা দিয়ে ভৰপূৰ এটা পৰিস্থিতি বা পৰিৱেশ এটা সিহঁতে ডিজাৰ্ভ কৰে, তেতিয়াহে আমি নিস্বাৰ্থভাৱে আমি আগবাঢ়ি যাব পাৰিম আৰু কাম কৰিবলৈ আমি সাহস পাম, কাৰণ আমি ইয়াত কণ্টিনিউৱাছ ডিউটি কৰিব লগা হয়। তো তাৰ মাজতে আমি ৰেষ্ট ল'ব লগাও হয়। তো সেইটো কাৰণে যিসকল জেগাত মানে আমাৰ ধৰি লওক ডক্টৰছ ৰুমে হওক বা আমাৰ ৱাৰ্ডে হওক তাতে যাতে প্ৰপাৰ ছিকিউৰিটি প্ৰপাৰ CCTV কেমেৰা যাতে ইনষ্টলেশ্যন কৰা হয়, এইখিনি সকলো চিকিৎসালয়ৰ প্ৰশাসনক মই অনুৰোধ জনালোঁ আৰু ৰাষ্ট্ৰীয় চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ সকলোকে মই অনুৰোধ জনাইছোঁ যাতে চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষাৰ বিষয়ে বিশেষ গুৰুত্ব দিয়া হয় আৰু যাতে বিশেষ ব্যৱস্থা লোৱা হয়।